ns200 BS6 একদম ৰেড আৰু হোৱাইটত আছে একদম নতুন কণ্ডিশ্যন আৰু দাদা এইখন কিমানত ওলাই যাব 33000 ওকে ওকে বুম গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু কালি যোৱাকালি এটা ভিডিঅ' আজি এটা ভিডিঅ' মই কৈছোঁ না বেক টু বেক থাকিম মানে যদি কৰিম বুলি কিবা ভাবি আছে দেন ডু ইট মানে কৰক তো জল্দি কৰি থাকক কিবা যদি কৰাৰ প্লেন আছে আৰু এতিয়া আছোঁ SHৰ মানে SH নহয় SHৰ ঠিক আছে SHয়ে কৈছোঁ SH মটৰ্ছত আছোঁ আৰু চব ইফালে কালেকশ্যন বহুত টাইম ৰখি কেনে এনাৰ্জিটো বহুত লছ কৰিছোঁ কিয় কাৰণে দাদাৰ অলপ আজি কাষ্টমাৰ বেছি আছিল সেইটো কাৰণে বহুত বেছি টাইম ৰখিছোঁ আৰু ৰ'দ একদম ধামাকা ৰ'দ আৰু দাদাৰ লগত বা কেনেকুৱা ধামাকা অফাৰ আছে সেইটো দাদাই অহাৰ পাছতে মানে শুনিব পাৰিম চাব এইখিনি মানে বাহিৰত আছে এইখিনি কালেকশ্যন আৰু পিছত আছে এইখিনি আৰু ভিতৰত গুদামত আৰু কালেকশ্যন আছে আৰু ৰিফাইনেন্স এভেইলেবল হয় আপোনাৰ মোটামুটি বহুত জেগাতে হয় তো গোটেইখিনি আপোনালোকে দাদাক কণ্টেক্ট কৰিলে গম পাব বাৰু এতিয়া মাতো আৰু A to Z দাম কিমান কি ৰ'দ হেভি ৰ'দ ক'লা হৈ গ'লো আপি চাপি চাবাৰ নাই বহুত দুখ বাৰু যিহেতু দাদাক মাতো আৰু গাড়ীৰ দামবিলাক দেখাইছোঁ মানে শুনাইছোঁ আপোনালোক চাইড হৈ একেলগে স্কিপ নকৰাকৈ একদম A to Z ইফালে ডমিনাৰ 400টো আছে BS6 ns200 বুজি পাইছে ন গোটেইখিনি সুধিম দাদাই আহি লওক তাৰপাছত অ'কে দাদা একদম ফ্ৰী কৰি লৈছোঁ আজি বহুত কাষ্টমাৰ আছিল একদম ফ্ৰী এটা অ'কে তো দাদাক মাতি চাতি আনিছোঁ বাৰু ৰিফাইনেন্স আছে নে নাই ৰিফাইনেন্স আছে না ভিডিঅ'টোৰ আৰম্ভতে মানে গোটেইখিনি ডিটেইলছ দি লওঁ ৰিফাইনেন্স এভেইলেবল আছে আৰু লোকেশ্যনটো ক'ত হৈ আছে বৰ্তমান আমাৰ নলবাৰী ডিষ্ট্ৰিক্ট হয় তাত কামৰূপ মেট্ৰ' ৰুৰেল তিনিটা হৈ আছে বাক্সা ওদালগুৰি হৈ আছে আৰু নতুনকৈ ৰিফাইনেন্স খোলা দিছে বঙাইগাঁও আৰু শোণিতপুৰ ডিষ্ট্ৰিক্ট আৰু এইফালে মৰিগাঁও নগাঁও তাৰপিছত গোলাঘাট শিৱসাগৰ আৰু এইফালে এইটো কি আছিল আৰু 2-3টা আপাৰ আছামৰ ডিষ্ট্ৰিক্টত মানে অলমষ্ট গোটেইখিনি অসমে কাভাৰ কৰা হৈছে না অল দুই এটা এৰি কেনে মানে কি টোটেল এতিয়ালৈকে 15-16খন ডিষ্ট্ৰিক্ট হৈছে অ'কে 15-16টো আৰু আপোনালোকে কোন ডিষ্ট্ৰিক্টৰ পৰা আছে দাদাক ফোন মাৰি সুধি ল'ব ৰিফাইনেন্স হয় নে নাই তাত তো ইয়াতে বৰ্তমান কালেকশ্যনটো দেখা পাইছে মই দেখাইছোঁ বহুতখিনি কালেকশ্যন আছে তো A to Z মানে দেখাব দাদাই দেখাব মই নেদেখাওঁ দাদাৰে চেনেল ইউটিউব চেনেল বাৰু যিয়ে নহওক দাদা কিবা অফাৰ এইটো এতিয়াতো বিশ্বকৰ্মা গ'লে বিশ্বকৰ্মাৰ এটা অফাৰ আছিলে এতিয়া দুৰ্গা পূজাৰ কাৰণে এটা স্পেচিয়েল অফাৰ আমাৰ ফালৰ পৰা আছে মানে যিসকলে গাড়ী নতুন মানে পুৰণা গাড়ী হেৰি কৰিব কিনিব তো প্ৰথমটো হৈছে ট্ৰেন্সফাৰটো তেওঁলোকে ফ্ৰী পাব 1 নম্বৰত আৰু 2 নম্বৰত হৈছে কি তেওঁলোকে একোটা হেলমেট ফ্ৰী পাব আৰু 3 নম্বৰৰ অফাৰ এটা আছে আমাৰ ফালৰ পৰা এটা চিক্ৰেট অফাৰ আছে এটা গিফ্ট দিম সকলোকে ছাৰপ্ৰাইজ গিফ্ট গিফ্ট এটা থাকিব সেইটো মানে যি নহ'লে কিবা মানে কিবা পাব আৰু এটা গাড়ীখন লোৱাৰ পাছত সেইটো ছাৰপ্ৰাইজ হয় টোটেলি তো এইটো আপোনালোক মানে ৰিভিল কৰা নহয় জাষ্ট আপোনাক হাতত থমাই দিয়া হ'ব তাৰপিছতহে গম পাব ন অ'কে তো এনেকুৱা হ'ল বৰ্তমান ধামাকা অফাৰ তো এইপিনে চব কিমানখিনি গাড়ী আছে ইয়াতে আছে আৰু গুদামতো আছে ন পিছফালে গুদামতো আছে পিছফালে গুদামতো আছে তো এটা ছাইডৰ পৰা বিন্দাছ আৰম্ভ কৰোঁ ডমিনাৰ 400 আছে দেখা পাইছেনে হোৱাইট কালাৰ বাৰু সেইটোৰ পৰা আৰম্ভ কৰিম ফাৰ্ষ্টত ৰ'দ দাদা ক'লা হ'লোঁ আপি চাবাৰ নাই উপায় নাই আপি চাবাৰ নাই ছানস্ক্ৰীম মই দিনটো অ'কে এইপিনে আছে ডমিনাৰ 400 অ'কে তো এইটোৰ পৰা ষ্টাৰ্ট কৰোঁ ডমিনাৰ 400 হোৱাইট আৰু ব্লেকত আছে এইটোৰ কাৰণে পূৰা এট্ৰেক্ট কৰি আছে কালাৰটোৰ কাৰণে বাৰু দাদা এইটো কেনেকুৱা কি আছে আৰু ডমিনাৰ 400টো এইটো BS4 মডেল 2017 ডিচেম্বৰ মডেল এইটো ডিচেম্বৰ লাষ্টৰ আৰু ৰানিং হৈছে মাত্ৰ 26000 আৰু এইটো আপোনাৰ দাম আছে আস্কিং প্ৰাইচ আছে 1,28,000 এইটো জাষ্ট আস্কিং হয় না আৰু পাছত কিবা এটা ডিছকাউণ্ট হ'ব মানে এনেকুৱা নহয় যে 5-6 হাজাৰ 10,000 টকা ডিছকাউণ্ট এনেকুৱা নহয় পূজা বুলি যিটো প্ৰাইচ পোৱা গৈছে তাৰ পৰা ধৰক মেক্সিমাম 2,000 টকা মেক্সিমাম 3,000 টকা এটা ডিছকাউণ্ট হ'ব তো চাব পাৰে এইখিনিয়ে মানে ডিছকাউণ্ট হ'ব তাৰ পাছত আৰু তেলটো ভালকৈ মাৰিলে আৰু অলপ সেইটো হৈ যাব আৰু ইউটিউব চেনেলৰ পৰা অহাৰ পাছত আৰু কিবা এটা দি দিব বাৰু যিয়ে নহওক ইপিনে আছে BS6 ns200 এইটোতো একদম নতুন হৈ আছে তেওঁৰ কাৰণে চাওক কণ্ডিশ্যন চাওক ডিছ টায়াৰ হুইল চাই কেনে গম পাইছোঁ মই এইটো নতুন হৈ আছে BS6 হয় বাট দাদা এইটো কিমান কি আছে এইটো 2021 মডেল এইটো চাই দিব লাগিব এইটো 13 মাহ হৈছে চাগে 13 মাহ 1 বছৰ 1 মাহ 2 মাহ আছে আৰু ৰানিং আছে 11,000 একদম কম ৰানিং আছে FI ইঞ্জিন বাৰু কিমান আছে এইটো আস্কিং আছে 1,20,000 অ'কে 1,20,000 আছে আস্কিং চাওক BS6 হয় ৰেড কালাৰত আছে যদি নতুন লোৱাৰ প্লেন আছে এবাৰ আহি চাই ল'ব এইটো এসপ্তাহ পুৰণা যেন লাগে মানে মোৰ চকুত লাগি আছে স্ক্ৰেচো নাই গাড়ী চাওক এটা স্ক্ৰেচ নাই আমি কৈছোঁহে দাদাই গোটে এটা স্ক্ৰেচ নাই বহুত ভাল কণ্ডিশ্যনত আছে আহি এবাৰ চাই ল'ব আৰু ইপিনে আছে গ্লেমাৰ আৰু এইটো কেনেকুৱা কি এইটো BS6 এইটো 2020 মডেল এইটো পুৰা 2 ইয়াৰ্ছ হৈছে আৰু ৰানিং আছে আপোনাৰ 12,000 মাত্ৰ আৰু এইটোৰ প্ৰাইচ আছে 70,000 অ'কে 70,000 আস্কিং আছে
তাৰপাছত কণ্ডিশ্যন চাই আৰু আপোনালোকে যদি আহে ইয়াত মেকাৰ লৈ আহি যদি চাব খোজে দেন মেকাৰ লৈও চাব পাৰিব একদম মানে জেনুইন হয় চাব পাৰে আহি এবাৰ আৰু ইপিনে আছে ডিউক 125 মাইলেজত আৰু যদি মানে ষ্টাইলত লাগে দুটাই আছে বাৰু দাদা মাইলেজ ভাল 125 বাৰু এইটোৰ কিমান কি আছে এইটো 2019 BS4 মডেল আৰু এইটো ৰানিং আছে 30000 আৰু প্ৰাইস আছে এইটো 1,15,000 ওকে মানে 1,15,000 টকা আস্কিং আছে আৰু পাছত কিবা এটা দাদাৰ লগত মিলাই ল'ব আৰু এইটো জাষ্ট আস্কিং হয় আৰু কণ্ডিশ্যন চাওক বহুত ধুনীয়া হৈ আছে ডিউক 125 মাইলেজ ভাল পাব এইখনত আৰু ইপিনে আছে FZ ডাইৰেক্ট FZ ন FZS ভাৰ্সন 3 ওকে মানে টেংকি পেটেল আছে আচ্ছা আৰু এইটো 2021 মডেল রানিং আছে মাত্ৰ 10000 BS6 ৰ হয় এক বছৰ হৈছে অনলি আৰু এইটোৰ আস্কিং প্ৰাইস আছে 1 লাখ ওকে 1 লাখ ডাইৰেক্ট 1 লাখ আস্কিং আছে তো সব কণ্ডিশ্যন বহুত ধুনীয়া BS6 আছে তো চাব পাৰে আহি কেনে বহুত স্মুথ হৈ আছে এইটো তো চাব পাৰে আহি নে আৰু ইপিনে আৰু এটা আছে ন এইটো ভাৰ্সন 3 ওকে এইটো BS4 এইটো মডেল এইটো আৰু এইটোৰ আস্কিং প্ৰাইস আছে 78,000 ওকে 78 এইটোৰ আস্কিং আছে চাব পাৰে সেম হয় BS6 আৰু BS4 হয় তো যোনটো লাগে সেইটো উঠাই লওক ৰানিং 16000 আছে ওকে 16000 ৰানিং আছে এইটো আৰু ইপিনে আছে 220F মানে ৰিসেল ভ্যালু থকা গাড়ী এইখন বাৰু দাদা এইটো কিমান কি আছে আৰু এইটো 2018 ৰ লাষ্টৰ মডেল একদম আৰু এইটো ৰানিং আছে 18000 ৰানিং আছে আৰু এইটোৰ প্ৰাইস আছে 82,000 ওকে 82 আস্কিং আছে চাই ল'ব পাৰে 220 এইটো BS4 নে BS6 ওকে BS4 তো আহি কেনে এবাৰ চাই ল'ব ওকে ইপিনে আছিল FZ মানে BS6 আৰু ইপিনে BS3 হয় এইখন ন আৰু ভাৰ্সন BS4 ভাৰ্সন 2 ওকে বাৰু এইটো কেনেকুৱা আছে 2017 মডেল ৰানিং আছে 27000 আৰু এইটো আস্কিং প্ৰাইস আছে 65,000 ওকে 65 আস্কিং আছে আগত ডিছ আছে চাই ল'ব পাৰে আৰু ইপিনে আছে পালচাৰ 150 ব্লেক কালাৰ ব্লেক ৰেড এইটো 2018 BS4 মডেল ওকে আগত ডিছ আছে হয় আৰু এইটো প্ৰাইস আছে আপোনাৰ মোটামুটি 69,000 ওকে 69 আস্কিং আছে 69 বুজি পাইছে ন তো আহি কেনে চাব পাৰে এইটো আৰু ইপিনে আছে পালচাৰ 125 এইখন বহুতে মানে কমেণ্ট কৰি থাকে ব্লেক কালাৰত আছে মাইলেজটো ভাল পায় 150 তকৈ বহুত ওপৰত মাইলেজ থাকে 60 মিনিমাম 60 মানে পাবই মাইলেজ বাৰু এইটো কেনেকুৱা এইটোৰ আছে দাম 62 ওকে BS4 125 62 আস্কিং আছে ওকে 2020 ন 2020 চনত ওকে চাব পাৰে বহুত ধুনীয়া হৈ আছে এইখন ব্লেক কালাৰত আৰু ইপিনে আছে পালচাৰ এইখন 150 হয় ব্লেক আৰু ৰেড ডাবল ডিছ আছে এইখনত আৰু কেনেকুৱা কি আছে এইটো এইটোৰ প্ৰাইস আছে আপোনাৰ ৰানিং 35 হৈছে আৰু 2019 ৰ গাড়ী আৰু এইটোৰ দাম আছে 78,000 ওকে 78 আস্কিং আছে চাই ল'ব পাৰে এই ৰ'দত না দাদাই আৰু মই ক'লা হ'লোঁ দাদা চেছ হেজালে চেছ আৰু চিনি হ'ব নাই ঘৰত যোৱাৰ পাছত আৰু ইপিনে আছে আৰু এটা 150 পালচাৰ ৰেড আৰু ব্লেকত আছে এইটো বাৰু এইটো কেনেকুৱা কি আছে এইটো 2015 ৰ লাষ্টৰ মডেল আৰু এইটোৰ প্ৰাইস আছে 55,000 ওকে 55,000 টকা আছে এইখন চাই ল'ব পাৰে আৰু ইপিনে আছে এভেঞ্জাৰ 160 ষ্ট্ৰীট বাৰু 2019 মডেল এইটো আৰু এইটো BS4 হৈছে BS4 মডেল আৰু এইটোৰ প্ৰাইস আছে আপোনাৰ 71,000 ওকে 71 আছে এইখন তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে ওকে ইপিনে আছে ns200 BS6 একদম ৰেড আৰু হোৱাইটত আছে একদম নতুন কণ্ডিশ্যন বাৰু দাদা এইখন কিমানত ওলাই যাব 33,000 ওকে 33,000ত এইখন ওলাই যাব বাৰু আপোনালোকে যদি মানে ফাইনেন্সত ওলাই যাব মানে কেনেকুৱা চিষ্টেমত ওলাই যাব 33,000 টকা মানে কি যদি আগতে তো লোন থাকে যিকোনো লোন আছে সিভিলটো ভাল আছে তেতিয়াহ'লে 33,000 টকা ডাউন পেমেন্ট দিলে ওলাব আৰু যদি ফাৰ্ষ্ট লোন কৰে যদি ফাৰ্ষ্ট টাইম লোন তোৰ কোনো লোন নাই তো ফাৰ্ষ্ট টাইম লোন হ'লে তোৰ 55,000 ডাউন পেমেন্ট 55 ওকে 55ত ওলাই যাব 33,000 টকাটো ওলাই যাব যদি আপোনালোকে আগৰ লোন আছে দেন 33 এইখন ওলাই যাব ওকে ইপিনে আছে স্কুটিৰ লাইন আপ আৰু ভিতৰতো আছে বহুত আৰু ইয়াৰ পৰা আমি আৰম্ভ কৰোঁ জুপিটাৰ ন এইখন টিভিএছৰ জুপিটাৰ ক্লাছিক জুপিটাৰ হয় 2018 BS4 মডেল আৰু এইটোৰ দাম আছে আস্কিং আছে 51 ওকে 51 আস্কিং আছে জুপিটাৰ হয় কণ্ডিশ্যন বহুত ধুনীয়া আহি কেনে চাব পাৰে আৰু ইপিনে আৰু এটা আছে টিভিএছৰ কি এইটো জুপিটাৰ হয় ক্লাছিক আছিল এইটো নৰ্মেল জুপিটাৰ এইটোৰ আস্কিং প্ৰাইস আছে 38,000 ওকে 38 আস্কিং আছে চাব পাৰে অলপ স্ক্ৰেচ আছে এইখিনি দাদাই চেঞ্জ কৰি দিব নে ষ্টিকাৰ মাৰি দিব এইটো এটা কৰি দিম আৰু ওকে আহাৰ পাছত কিবা এটা কাষ্টমাৰ ডিমাণ্ড লৈ হ'ব এইটো ওকে আৰু ইপিনে আছে এণ্ট্ৰক 125 ৰেড আৰু ব্লেকত আছে
একদম ধুনীয়া কণ্ডিশ্যন এইটো চাওক এটা স্ক্ৰেচ নাই আপোনালোকে চাওক 8000 ৰানিং মাত্ৰ 8000 ৰানিং 7000 ওকে 7000 ৰানিং আছে বাট দাদা এইটো কেনেকুৱা কি আছে এইটো 2019 মডেল ৰানিংটো তো কৰি দিলো বাকি প্ৰাইস আছে 70000 ওকে 70000 টকা মানে আস্কিং আছে আৰু পিছত কিবা এটা মিলাই ল'ব দাদাৰ লগত বহুত ধুনীয়া হৈছে এইখন আৰু ইপিনে আছে জেডাৰ বাৰু এইখন ইয়ামাহাৰ হয় স্কুটি বাৰু কেনেকুৱা কি এইটো 2018 ৰ গাড়ী BS4 ৰ আৰু এইটোৰ প্ৰাইস আছে 45 ওকে 45 এইটো আস্কিং আছে চাব পাৰে এইখন ধুনীয়া হৈছে বাৰু এতিয়া ৰ'দৰ পৰা গুদামত যাম মজা আছে একদম ঠাণ্ডা হৈ কেনে কলা হৈ গৈছোঁ শেষ ঘৰত আজি চিনিব পৰা নাই বাৰু যাওঁ এতিয়া ভিতৰত আৰু গুদামৰ কালেকশ্যনখিনি দেখাওঁ গুদামতো হেভি ৰাখি থৈ দিছে দাদা বুলেটো বোলে আছে ক্লাছিক 350 আছে ওকে বুলেটো আছে বাৰু এতিয়া যাওঁ আৰু বাপৰে মোৰ ফাৰ্ষ্টত এইখনে ভাল লাগিছে এইখন মোৰ ভাল লাগে পাৰ্চনেলি বাৰু দাদা এইটোৰ কেনেকুৱা কি এইটোৰ পৰা আৰম্ভ কৰি এইটো XL 100 এইটো BS6 ৰ এইটো BS6 সেলফো আছে আৰু ৰানিং কেমেৰা কম আছে মাত্ৰ 7000 ৰানিং হৈছে 7000 ৰানিং না মাত্ৰ 7000 মানে XL যে কৰে ফেভাৰ হয় তেওঁলোকে ল'ব পাৰে গাড়ীটো কণ্ডিশ্যন ভালে কিমান আছে এইটো মোটামুটি 34 ত আহি যাব 34 ওকে 34 ত এইখন আহি যাব চাব পাৰে XL 100 মানে মাইলেজ ক'ব নালাগে আৰু চাইকেল লোৱাৰ প্লেনত থাকিলে চাইকেল মানে কি যদি বজাৰ কৰাৰ প্লেনত থাকে ন তো এইটো ল'ব পাৰে বা কিবা যদি বিজনেছত লাগে দেন চাব পাৰে আৰু এইটোতো ৰিফাইনেন্স হৈ যাব নেকি ৰিফাইনেন্স হৈ যাব ওকে আপোনালোকে এইটোতো ৰিফাইনেন্স কৰিব পাৰিব যদি ইচ্ছা কৰে কৰি ল'ব পাৰে আৰু ইপিনে আছে এভেঞ্জাৰ 160 ষ্ট্ৰীট বাৰু এইটো এখন আছিল এখন 2019 ৰ আছিল আৰু এখন 2020 ৰ এইটোৰ আপোনাৰ প্ৰাইস আছে 78 ওকে 78 ত এইখন আছে সব কণ্ডিশ্যন বহুত ধুনীয়া হৈছে লুকটো ভাল লাগে আৰু ইপিনে আছে ইয়ামাহাৰ SZ ডাবল আৰ বাৰু এইটোৰ কেনেকুৱা 2015 মডেল আৰু এইটোৰ প্ৰাইস আছে আপোনাৰ মোটামুটি 40000 ওকে 40000 আছিং আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া আৰু ইপিনে আছে সুপাৰ স্প্লেন্ডাৰ এইটো সুপাৰ স্প্লেন্ডাৰ এইটো 40000 আস্কিং প্ৰাইস আছে 2013 মডেল আৰু হেটো গ্ল্যামাৰ 39000 39000 2013 মডেল 2013 হয় ওকে 39 ত আছে না 39 ওকে 39 ঠিকন ওলাই যাব আৰু ইপিনে আছে এইটো ইয়ামাহা ফেচিনো 2019 ৰ মডেল এইটো আপোনাৰ 45 আছে 45000 টকা আছে এইখন আৰু ইপিনে গ্ল্যামাৰ আৰু এটা এইটো গ্ল্যামাৰ 2015 মডেল মানে ডিস ভেৰিয়েন্ট ডিস আছে আৰু এইটো আছে 48000 ওকে 48 এখন ডিস থকা তো চাব পাৰে আৰু ইপিনে আছে RTR 160 2018 ৰ BS4 মডেল আৰু এইটো আছে 74000 ওকে 74 আগত ডিস আছে চাব পাৰে ব্ল্যাক কালাৰত আছে আৰু ইপিনে আৰু এটা RTR 180 আপোনাৰ ডাবল ডিসৰ হোৱাইট কালাৰত আছে বাৰু এইটো কেনেকুৱা এইটো 80000 আছে 80000 ওকে এইটো মানে বহুত ধুনীয়া আছে একদম ৰানিংও কম আছে 25000 আছে ওকে 25 ৰানিং আছে আৰু ইপিনে আৰু এটা আপাচি এইখনো ব্ল্যাক কালাৰত আছে RTR বাৰু এইটো কেনেকুৱা কি এইটো 51000 আছে 2015 মডেল 51 আস্কিং আছে আৰু পিছত মিলাই ল'ব দাদাৰ লগত অলপ আৰু 220F ব্লু আৰু ব্ল্যাকত আছে এইটো কেনেকুৱা এইটো 2017 মডেল এইটো 71000 আছে ওকে 71 ত এইখন ওলাই যাব চাব পাৰে আৰু ইপিনে আছে গ্ল্যামাৰ আৰু এইটো কেনেকুৱা কি এইটো 51000 আছে 51 আছে আৰু ৰানিং দুই এটা যদি মিছ কৰিছোঁ দাদাক ফোন কৰি সুধি ল'ব একদম দাদাই ৰেছপন্স কৰি দিব আৰু ইপিনে আৰু আছে আৰু বুলেটটো পাছত কম আগে সিপিনে যাওঁ এক্সট্ৰিম আৰু এইটো কেনেকুৱা আছে সেইটো 35000 আছে এক্সট্ৰিমটো 2016 লাষ্টৰ মডেল 35 আস্কিং আছে ধুলি পৰি আছে লোৱাৰ আগত সাৰ্ভিস পাই যাব কৰাই দিম গোটেইখিনি আৰু ইপিনে এইটো গ্ল্যামাৰ এটা আছে এইটো আপোনাৰ 48000 ত আহি যাব 48 ওকে 48 ত এখন আহি যাব গ্ল্যামাৰ আৰু এইটো এটা আপাচি আছে 2018 মডেল RTR এইটো আপোনাৰ 74000 ত আহি যাব অলপ সাৰ্ভিসিং আছে সাৰ্ভিসিংখিনি কৰাই দিব লোৱাৰ আগত এইটো ল'ব লগা নাই আৰু ইপিনে আছে ক্লাছিক 350 ৰানিংটো আমি চাই দিছোঁ 45000 ৰানিং আছে একদম জেনুইন হয় আৰু কণ্ডিশ্যন চাব পাৰে একদমই ধুনীয়া আহিছে বাৰু এইটো কেনেকুৱা এইটো 2019 ৰ লাষ্টৰ মানে সেপ্টেম্বৰ নে অক্টোবৰ মডেল 2019 ৰ আৰু এইটো আস্কিং প্ৰাইস আছে 1,30,000 1,30,000 ওকে 1,30,000 আস্কিং আছে আৰু ৰিফাইনেন্স এইটোতো হৈ যাব আৰু ইপিনে আছে গ্ল্যামাৰ আৰু এটা বাৰু এইটো কেনেকুৱা কি এইটো 35 আছে 35000 ওকে 35000 টকা আছে এইখন চাব পাৰে গ্ল্যামাৰ যোনটি মানে এইটোৰে এট্ৰাক্ট কৰে ন বহুতৰ এইটো ভাল লাগে এইটো গ্ল্যামাৰ আগৰ নতুন মডেলত ঠিক এইটো ভাল লাগে আৰু ইপিনে আছে CT 100 বাৰু এইটো কেনেকুৱা কি আছে এইটো 2018 33000 ত আহি যাব 33000 ওকে 33 ত দি দিব আৰু এইটো প্লেটিনা
প্লেটিনা আছে একেবাৰে কম ৰেঞ্জৰ গাড়ী 22,000 টকা 22,000 টকা চবথেকে কমত কি আছে বৰ্তমান এতিয়া বাইকৰ ভিতৰত প্লেটিনাখন আছে ন 35,000 টকাত 22 আচ্ছা 22,000 টকাত আছে এইখন চাব পাৰে একদম প্লেটিনা মাইলেজো পাব বঢ়িয়া দামত কণ্ডিশ্যন একদম ধুনীয়া হৈছে গুড কণ্ডিশ্যন ইঞ্জিন আহি কিনে এবাৰ চাই ল'ব অ'কে আজি মানে গুদামতে খতম কৰি দিম ভিডিঅ'টো ইয়াতে পোহৰটো ভাল হৈছে বাহিৰত বেছি ৰ'দ হয় তো সেইটো কাৰণে ধুনীয়া ধুনীয়া দেখা হৈছে দাদাক অলপ বগা দেখা হৈছেনে বাৰু যিয়ে নহওক বাৰু দাদাৰ ডিছক্ৰিপশ্যন নম্বৰটো দিয়া আছে যদি কিবা ৰিলেটেড বাইক ৰিলেটেড কিবা যদি লাগে দেন ফোন কৰি সুধি ল'ব দাদাক আৰু ইয়াতে যদি বেচিব খোজে বাইক কোনোবাই বেচিব পাৰিবনে বেচিব পাৰিব প্লাছ এক্সচেঞ্জটো হৈ যাব এক্সচেঞ্জ হৈ যাব আপোনাৰ পুৰণা গাড়ী যদি তেওঁ নিজে এটা গাড়ী আছে সেইটো গাড়ী জমা দিব বিচাৰে জমা দি আমাৰ পৰা গাড়ী এটা লৈ ল'ব পাৰিব অ'কে তো যদি এক্সচেঞ্জ কৰিব খোজে এক্সচেঞ্জো কৰিব পাৰিব যদি বিকিব খোজে বিকিব পাৰিব ইয়াতে আৰু যোন কিনিব পাৰে তেতো কিনিব পাৰিব বাৰু যি নহওক আজি ভিডিঅ'টো এইখিনিতে খতম কৰোঁ আৰু দাদাৰ নম্বৰটো ডিছক্ৰিপশ্যনত দিয়া আছে যদি কিবা মিছ কৰিছোঁ দাদাক ফোন মাৰি দিব দাদাই ৰেছপন্স কৰি দিব আৰু ফোন কল কৰা টাইমিংটো টাইমিং হৈছে আপোনাৰ ৰাতিপুৱা 10টাৰ পৰা ইভিনিং আপোনাৰ 7টা বজালৈকে 10টাৰ পৰা 7টালৈকে কল কৰি দিব যেতিয়া নহ'লে আৰু দাদাই ৰেছপন্স কৰি দিব বাৰু আজি ভিডিঅ'টো ইয়াতে খতম কৰোঁ আৰু 2 দিন পাছতে ষ্টক আহি আছে ন 390 ষ্টক আহিব 250 এখন অহাৰ কথা আছে মানে পাৰোঁ আপোনালোকৰ কাৰণে মই আনাৰ যিমান পাৰোঁ চেষ্টা কৰিম দাদাই ফোন মাৰি দিব আৰু যদি আহে যদি 390 আহে 390 দেখাব লাগিব ন আপোনালোক তো ৰখি থাকক টাটা ছাবস্ক্ৰাইব কৰক যদি 390 লাগে জল্দি জল্দি ছাবস্ক্ৰাইব কৰি দিয়ক নতুন যদি কোনোবা আহিছে বহুত জল্দি নতুন ভিডিঅ'ত লগ পাইছোঁ টাটা